মইনা কলিজাহত কি খবৰ তোমালোকৰ আজি হৈছে আগষ্টৰ 8 তাৰিখ আজি মোৰ কাৰণে এটা বিশেষ দিন কাৰণ এই দিনটোতে দুৰ্গা দেৱী মানে মোৰ মায়ে মোক জন্ম দিছিল অৱশ্যে সকলোৰে বাবে নিজৰ জন্মদিনটো এটা বিশেষ ধৰণৰ বিশেষ দিন সকলোৱে এই দিনটো বেলেগ বেলেগ ধৰণে উদযাপন কৰে ঠিক তেনেদৰে ময়ো মোৰ জন্মদিনটো অলপ বেলেগ ধৰণে উদযাপন কৰিবলৈ চেষ্টা কৰিলোঁ মাত্ৰ 10 টকীয়া চকুপাইৰে অকল মোৰ মা দেউতাৰ সৈতে বলক তেন্তে 10 টকীয়া বাৰ্থডে পাৰ্টিনো কেনেকুৱা হয় দেখাওঁ আপোনালোকক বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ বন্ধুসকল সুপ্ৰভাত আজি আগষ্টৰ 8 তাৰিখ আজি মোৰ জন্মদিন আজিৰ এই দিনটোতে পৃথিৱীখনলৈ এটা বহুত ডাঙৰ বোজা মানে মই আহিছিলোঁ হ'ল আজি কেইবছৰমান হ'ল বয়সটো নকওঁ আৰু এতিয়া ৰাতিপুৱা মোৰ বাৰ্থডে কাৰণে ভাত এয়া দালি নিসিজা দালি যিহেতু আমাৰ গেছে খতম হৈ গ'ল মোৰ জন্মদিনত অমিতাকেইটাও নাই যাবলৈ দিয়া তোৰ বাপেও বাদ দে আজি মই সঁচাকৈ নাই যাম অমিতাকেইটা আৰু এপিনে লেহেতি শাকৰ লগত ব্ৰইলাৰ মাংস আৰু কিবা আছেনে নাই ভেন্দি আলু জুই জ্বলাই পেলালে এয়া মোৰ জন্মদিন এতিয়া আৰম্ভণি পিছত চাওঁ কি হয় দেখা যাব ভাতকেইটাকে খাই লওঁ আৰু যি হওক নহওক নিসিজা দালি নিসিজা অমিতা ধন ধন তুমি চামুচেদি ভাত খাই যা কেলৈ ষ্টেণ্ডাৰ্ড পাৰিবিনে গেছটো নিবলৈ হা পাৰিব লাগিব চা কোনফালৰ পৰা টানিবি এইপিনৰ পৰা ৰখা মই নমাই দিম গেছটো লৈ আনোগৈ যিহেতু ৰাতিপুৱা ৰাতিপুৱা কেঁচা দালি খাইছোঁ এতিয়া দুপৰীয়া মই কেঁচা দালি খাব নোৱাৰোঁ সেইটো কাৰণে গেছটোকে লৈ আনিলোঁ জন্মদিনত গেছেই নাইকিয়া হৈ গ'ল বন্ধুসকল ৰাতিপুৱা গেছ নাছিলে কাৰণে যেনে তেনে কেঁচা দালি খালোঁ বাৰু এতিয়া দুপৰীয়া গেছো আনি দিলোঁ ইমানচোন কষ্ট কৰি চাওঁচোন এতিয়া কি আছে ভাতত ৰাতিপুৱা দালিখন মানে এতিয়াও আছে মা জ্বলা জ্বলা আলু এয়া মোৰ জন্মদিনৰ হেৰি স্পেচিয়েল হেৰি ৰেচিপি ৰেচিপি আৰু ফ্ৰিজৰ পৰা কি উলিয়াইছো কিবা চকলেট নাখাওঁ যা ভাতৰ লগত জন্মদিনৰ কাৰণে সেই সেই ডিম চক ভাতৰ লগত এটা খাবি আকৌ দুটাকে দিয়া নাই এটাই লাগি ৰাৱণ নহয় ঐ মা তোমাৰ বিয়া এনেতো 18 বছৰমানত চাগে হৈ গৈছিলে মই এতিয়া 20 বছৰমান পাল নে কি কি ভাবিছা মই বিয়া বাৰু কথা কোৱা নাছিলো মই বাৰ্থডে কথা কৈ আছিলো আজি কিবা এটা নোখোৱা নি মাংস চাংস কেঁচা জালিকে খোৱাই থাকিবি নি দিনটো পপাই আনিব বন্ধুসকল জন্মদিন বুলিকে ক'লৈকো ওলাই যোৱা নাই মুঠতে এই ভিক্ষাৰীকেইটা অকণমান মানে কিবা ধৰিছে সেইটো কাৰণে এই ভিক্ষাৰীকেইটা কিবা এটা খুৱাই আনো ভিক্ষাই নম্বৰ 1 ভিক্ষাই নম্বৰ 2 এনেই এটা টেঙা মৰ্টন দুটামান খুৱাই আনোগৈ আৰু তই চলা মানে নাজান নাম ওলা এপৰ যা কোৱা তোক ওলা দেৰিকৈ দেৰিকৈ থাক যে অ' গম উঠিছে বোলো যা ওলা হৈ যাম মই ৰোডখনত তুলি ক খাবি নাই কিবা এটা খুৱাম নহয় বৈ হা ঐ বিষাই কি খাবি চাওমিন আৰু ম'ম' তই গেৰে পইচা দি থৈ গৈছিলে ইয়াত চাওমিন চাওমিন আৰু ম'ম'হে খায় চাওমিন আৰু ম'ম' খায় কি খাবি চাওমিন আৰু ম'ম' মোৰ বাৰ্থডে গিফ্ট দিলি আকৌ বাৰ্থডে পাৰ্টি দিয়ে তাৰপৰাহে গিফ্ট দিম হয় নাই ডিংকু শুনা তই কি খাবি চিকেন বিৰিয়ানী
তা কি খাবি মোক বেছি না লাগে সো আবে জলদি বল কাল সুবে পনভেল নিকল সকপা দা খলে সকপা খা ব তো টেঙ্গা মরন খাম টেঙ্গা মরন আজি টেঙ্গা মরন বিচাই বিচাই খাম না পালো তবে জলি বে উফ দিনটো ইফাল ইফাল কই থাকনে গধুলি হল রখক মোক কেক তো বা কোট আছে অ ফ্রিজৰ ভিতৰতে আছে উলিয়া না ফ্রিজৰ ভিতৰ বা কোট গল মো ডাঙৰ কেক তো কোট গল মো ডাঙৰ কেক তো এই তো মোক কেক তো ডাঙৰ কেক কাটি বলে মো মন যায় কিন্তু কি কৰিব কিন্তু মই এফোর্ড কৰিব নোৱাৰো মই দুখীয়া বে দে মোক দে মই চকপাত ধ্যান দি আছো সেইপিনে অকণ ধ্যান দিওঁ তই অকণ খা দহ টকীয়া চকপাই ঘৰ বাদ দে আজি বুটলি দিম তই গিফ্ট নিদিলি মোক হব দে খা বন্ধুসকল দেখিলে এই আছিলে মোৰ দহটকীয়া জন্মদিনৰ বাৰ্থডে পাৰ্টি যিহেতু সকলোৱে ইমান হাই হুলস্থুল মানুহজনে মাতি ভাল পায় কিন্তু মই অকলশৰে নিজৰ পৰিয়ালৰ মানুহকেইটাৰ লগত এনেদৰে অলপ সময় কটোৱাটোৱে ভাল পাওঁ সকলোৱে বেলেগ বেলেগ ধৰণৰ নিয়ম আৰু মোৰ এনেকুৱা অভ্যাস ঠিক আছে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানেই আকৌ লগ পাম এটা নতুন ফানীৰ ইণ্টাৰেষ্টিং ভিডিঅ' এতিয়া তেতিয়ালৈকে বাই বাই খতম হ'ল আৰু খতম হ'ল উঠ নাই চফা হ'ল চফা হ'লেও খাবি মানে অকণমানে লৈছো কিবা অকণমানে লৈছিলে কিবা আৰে এব নাখাওঁ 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 মই গ'লোগে মই গ'লোগে গ'লোগে বোলো আ গ'লোগে গ'ল ঐ নাখাবি যা হ'ব আ মই দিলো আ খাবি আ মইতো মামা নহয় নি মইতো মামা হয় নে মই কাৰ মামা হ'ব নাখাওঁ বোলো হ'ব মই নাই খোৱা নহয় তাতে আছে এনেই লাগি আছে আকৌ যা খোৱাগৈ যাম বাই বাই টাটা গুড বাই গয়া